কৰো আপোনালোক সকলো ভালে আছে এটা দীঘলীয়া বিৰতিৰ পিছত এটা সৰু ব্লগ লৈ আকৌ আপোনালোকৰ কাষলৈ আহিছোঁ এবাৰ মই আহিছোঁ ডিমাপুৰ মানে নাগালেণ্ডৰ ডিমাপুৰ পাৰ হৈ কোহিমা ৰোডত আছে এই ৰিজৰ্টলৈ বুলি ওলাই আহিছোঁ চাওঁগৈচোন কেনেকুৱা ৰিজৰ্টৰ পৰিৱেশটো কেনেকুৱা আৰু আপোনালোকেও মোৰ লগতে থাকক কেনেকুৱা আপোনালোকেও এনজয় কৰক আহকচোন Thank you.
ঘৰে চাওঁতে একদম সন্ধিয়াই লাগি গ'লগৈ ঘূৰোতে ঘূৰোতে। আচলতে আহি পাওঁতেও আমাৰ দেৰি হৈছিলে, তো এইটো কাৰণে এতিয়া চাওঁতে আচলতে আন্ধাৰেই হৈ গ'লগৈ ঘূৰোতে ঘূৰোতে ইমান ডাঙৰ এৰিয়াটো। ফ্ৰেণ্ডছ, আজি এই মোৰ সৰু ব্লগটো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।